ওকে নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ লাৰ্ণ ইট SPK ইউটিউব চেনেল জনাইছো মই হৈছো শিৱসাদ খনিকৰ যাক চমুকৈ SPK বুলি কয় আজি আমি আপোনালোকক আমাৰ যেটো ষ্টুডিও সম্পূৰ্ণ দেখুৱাম A to Z আমি কেনেকৈ ধৰণে বনাইছো কি বনাইছো সো সকলোবিলাক আহি যাওক ভিতৰলে সো প্ৰথম আমাৰ স্টাৰ্ট হৈছে এই লগৰটোৰ পৰা ওকে সো আমি দেখাইছো আমাৰ লগৰটো ইয়াত লগাই দিছো ইয়াত এটা ইন্টাৰেষ্টিং কাহিনী আছে আমি কেতিয়া ভবা নাছিলো যে ওয়ালত এনেকৈ ফুটা কৰিব লগা হ'ব সো পিছত ফুটা কৰি এনেকৈ লগাব লগা হ'ল ইফালে কি আছে দেখাম বাৰু এটা টিভি আছে ইফালে সো ইয়াত আমাৰ নামটো লিখি থোৱা আছে লাৰ্ণ উইথ SPK সো তাৰ পিছত আমি স্টাৰ্ট কৰিছো যেহেতু ৰুমত যেতিয়া সোমাই যাব তেতিয়া এটা গুড ভাইব থাকিব লাগে ৰাইট সো কিতাপ পঢ়ি থকা এটা লৰা আমি আকিছো ইয়াত এটা বহুত ধুনীয়া সেন্টেন্স লিখা আছে আপোনালোকে যদি চাই ইয়াত লিখা আছে লাৰ্ণ টুডে লিড টুমৰো ওকে সো আজি শিকক কাইলৰ পৰা আপুনি লিড কৰক গোটে সমাজখনত সো আপোনালোক সকলোকে এটা মই মোৰ ৰুমটো দেখাম যেটো ষ্টুডিও আমি ষ্টুডিওটো দেখাম প্ৰথমতে ষ্টুডিও সম্পূৰ্ণ এবাৰ দেখাই দিছো আপোনালোকক সো এটো হৈছে আমাৰ ষ্টুডিও যত আমি বৰ্তমান ক্লাছখিনি কৰি আছো কমপ্লিট ষ্টুডিওটো এবাৰ দেখাব কৈছো মই সকলোকে ক্যামেৰামেনক সো সকলো ফালে আপোনালোকে এবাৰ চাই লওক মই প্ৰত্যেকটো বস্তু ডিটেইলছত এটাটাকে কৈ যাম সো সমুখে সম্পূৰ্ণ ৰুমটো এবাৰ দেখাই দিলে আপোনালোকক সো একেবাৰে স্টাৰ্ট কৰিছো আমি ইয়াৰ পৰা যেটো নেকি আমি ৰিসেন্টলি বনাইছিলো ওকে স্টাৰ্ট কৰিম ইয়াৰ পৰা সো এটো হৈছে আমাৰ পিসি যেটো পিসি আমি বৰ্তমান ৰিসেন্টলি কিনি আনিছো বেঞ্চমাৰ্কৰ ফালৰ পৰা আৰু তেওঁলোকে এটা চকী অনা হৈছে যেটো নেকি তেওঁলোকে প্ৰাইস ৰিভিল কৰিব কোৱা নাই দ্যাটছ মই আপোনালোকক প্ৰাইসটো নকও বাট ইমানটো আপোনালোকে জানি থক ইয়াৰ প্ৰাইসটো যথেষ্ট বেছি আছে আৰু ইয়াৰ যেটো পাৱাৰটো যথেষ্ট আছে ইয়াক দেখাত এটা গেমিং মানে পিসি দৰে লাগে বাট ই গেমিংৰ কাৰণে অনা হোৱা নাই কমপ্লিটলি আমি কেৱল ক্লাছৰ কাৰণে আনিছো সো আমি নেক্সট যদি চাবলৈ যাও ইয়াৰ ওপৰত আপোনালোকে দেখা পাইছে এটা 32 ইঞ্চৰ টিভি আছে ওকে সো ইয়াৰ যেটো ৰিমোট আমাৰ ইয়াত আছে আমি এটো টিভিটো এতিয়া অন কৰি দিম আপোনালোকে দেখা পাব যতে কি আমি সম্পূৰ্ণৰূপে কমেন্ট পঢ়িবৰ কাৰণে আনিছো কেৱল কমেন্ট পঢ়াৰ কাৰণে ওকে সো এটো হল আমাৰ যেটো সেটআপ নিউ সেটআপ এই সেটআপটো আমি কৰিছো আগতে মোৰ এটা ল্যাপটপ আছিল আপোনালোকে নিশ্চয় গম পায় যেটো ল্যাপটপ HP ফালৰ পৰা আনিছিলো মই ডিব্ৰুগড় গৈ আনিছিলো আপোনালোকৰ ক্লাছৰ কাৰণে যেটা মই প্ৰথম ক্লাছ ষ্টাৰ্ট কৰিছিলো এটা সাধাৰণ মোবাইল ফোনৰ পৰা আৰু মোবাইল ফোনৰ পৰা গৈ মই তাৰ পিছত এখন হোৱাইট বোৰ্ড কিনিছিলো আৰু হোৱাইট বোৰ্ডখন কিনাৰ পিছত তাৰ পিছত মই এটা ল্যাপটপ লৈছিলো আৰু সেই ল্যাপটপটোৱে আজিলৈকে ক্লাছ কৰি আছিলো যাৰ কাৰণে হেং হয় প্ৰবলেমছ ইটো হৈ থাকে তো তাৰ পিছত ভাবিলো আপগ্ৰেড কৰাটো ভাল হ'ব আৰু হেতু কাৰণে মই কিনি আনিলো এটা বহুত ডাঙৰ এমাউন্ট খৰচ কৰি এই সম্পূৰ্ণ সেটআপটো ওকে এই সেটআপটোত এটা বহুত ডাঙৰ প্ৰাইস সোমাই আছে আৰু ইয়াত যদি আমি চাবলৈ যাও এটা বস্তু আপোনালোকে দেখুৱা হৈছিল এটো ওয়াইফাই যেটো নেকি কেতিয়াবা প্ৰবলেম দিয়ে যাৰ কাৰণে আপোনালোকৰ লগত ক্লাছ কেতিয়াবা মিছ হৈ যায় বাকি ইয়াত লাইটৰ সুইচ কিনি আছে নেক্সট যদি আমি চাবলৈ যাও লাইটৰ আপোনালোকক সেটআপটো দেখাম বাৰু নেক্সট যদি চাবলৈ যাও এটো হৈছে এটা প্ৰিন্টাৰ যেটো প্ৰিন্টাৰ আমাৰ যিখিনি কাম কাজৰ কাৰণে আমি ৰাখি থৈছো নেক্সট এখন মই কিনি আনিছিলো কিনি অনাৰ ৰিজন কেবাটা আছে আমাৰ অফিচত এখন কিয় ৰাখিছো কাৰণ ইয়াত যদি চাই আপোনালোকে ইয়াত সম্পূৰ্ণ কিতাপ আছে কেৱল ইয়াত কিতাপ আছে ঠিক তেনেকৈ ধৰণে আমি যদি চাবলৈ যাও ইয়াতো কিতাপ আছে এটো সেকশনত আমি মোৰ ক্লোথছ ৰাখিছো যিখিনি মই পিন্ধিলে আপোনালোকৰ ক্লাছ কৰো নেক্সট আমাৰ মৰমৰ আটাইতকৈ বেষ্ট 1 লাখ সাবস্ক্ৰাইবাৰ যেতিয়া পাইছিলে এখন সো এখন আমি ইয়াত ৰাখিছো বাট এখন ইয়াত আমি গৈ লগাম পিছত এটা বৰ্তমানৰ কাৰণে এখন লগোৱা হোৱা নাই এণ্ড নেক্সট যদি আমি চাবলৈ যাও ইয়াতো কিতাপ আছে আৰু উজ্জ্বল এণ্ড জেসি ইহতি মিলি এইকিখন বনাইছে ইহতৰ ক্ৰিয়েটিভিটি আপোনালোকে দেখা পাইছে তো এখন দুখন তিনিখন এইকিখন ইয়াত নাথাকে বাট আজি কাৰণে ইয়াতে আছে কাৰণ আমি বাকি ৰুম কিটা ঠিক কৰিবলৈ পোৱা নাই সো এইকিখন এনেকৈ ধৰণে বনোৱা হৈছে এণ্ড ইয়াৰ ভিতৰত আপোনালোকে যদি চাই দেখা পাব যে কিতাপ আছে এয়া কিতাপ তাৰ উপৰি ইয়াতো কিতাপ আছে আৰু তাৰ পিছত কেদিমানৰ আগতে এটা ভিডিও খুব ভাইৰেল হৈছিল আপোনালোকে নিশ্চয় গম পায় আমাৰ স্পিকাৰ ফালৰ পৰা আহিছিল যে অধ্যক্ষ মহোদয় কৈছিল সো তাৰ পিছত মাইন্ডত আহিলে হয় মোৰ ৰুমতো গছপুলি প্ৰয়োজন আছে সো হেতু কাৰণে মই এটো এটা কিনি আনিলো গছপুলি যেটো ৰুমত থৈ দিছো এইবিলাক অক্সিজেন বা এনেকুৱা ধৰণৰ কিছুমান কামৰ কাৰণে বহুত সহায় কৰে হেতুটা আছে আৰু চুকত এইফালে এটা আছে আৰু বাহিৰত এটা মই থৈ দিছো সো এইখিনি আমি এনেকৈ ধৰণে থৈ দিছো নেক্সট আপোনালোকে তলত যদি চাই যিখন তলত ভালকে চাব ফ্লোৰটো তো তলৰ ফ্লোৰটোত আমি সম্পূৰ্ণ এখন গ্ৰীন কাৰ্পেট কিনি আনিছো অলপ পইচা পাতি খৰচ হৈছে বাট ইটস ওকে বহুত এটা ধুনীয়া ভাইব আৰু বহুত ধুনীয়াকে এটা মানে ক'বলৈ গ'লে ভাল লাগিছে কিবা এটা আৰু ইয়াত থাকি ভাল লগা তেনেকুৱা এটা পৰিবেশ আহিছে নেক্সট আমাৰ এইকিখনক কোৱা হয় ইকোষ্টিক ফৰ্ম এইকিখন কিয় লগোৱা হ'ল যেতিয়া আমি ক্লাছ কৰো সাউন্ডটো ইকো হৈছিল ফাৰ্স্ট সো ইকো নহয় কেনেকৈ আমি বন্ধ কৰাম তাক কৰিবৰ কাৰণে আমি এইকিখন কিনি আনিব লগা হ'ল প্ৰথমতে কিনি আনিলো
যাৰ প্ৰাইচটো বহুতেই মানে হাই আছিলে আৰু কমকে পালো দুখন এখন তাৰপিছত মই আকৌ আমাজন গৈ এটা জোখত ভাল এমাউণ্টত পালো তাৰপিছত অৰ্ডাৰ কৰিলো ইকোষ্টিক ফ্ৰম আমাজন মই ৱেবছাইটৰ পৰা লৈছো এণ্ড দেন ইয়াৰ ওপৰতে যদি আপোনালোকে চাই এচি লগাই থোৱা আছে আৰু এই এচিটো নহলে গৰম দিনত ক্লাছ কৰা ইম্পচিবল যেতিয়া গৰম দিন হয় কাৰণ মোৰ ৰুমটো বহুত সৰু হয় আৰু গৰম দিন যেতিয়া হৈ যায় গৰম দিনত এনেকুৱা গৰম হয় মানে একেবাৰে ইম্পচিবল হৈছে ৰুমত মানুহ সোমোৱাটো তো তেতিয়া মই কিনিছিলো বাট কি হ'ল নাজানো তাৰ পিছৰ পৰা বৰষুণেই হৈ আছে ওকে সো নেক্সট আমাৰ ডাঙৰ মাইনা বুলিয়ে কৈছো যিখন নেকি ইয়াও সো আমাৰ বৰ্ডখন যিখন বৰ্ডৰ কথা আপোনালোকক কেতিয়াও পাহৰিব নোৱাৰে আৰু এটা ইন্টাৰেষ্টিং কথা কওঁ মই যেতিয়া হোৱাইট বৰ্ডত পঢ়াই আছিলো তেতিয়া 99 रुपीस সাবস্ক্ৰিপচন লৈ মই ক্লাছ কৰি আছিলো সেই সময়ছোৱাত যিখিনি মানুহ আছিলে সেই মানুহখিনি আপোনালোকে যদি চাই দেখা পাব যে মোক হেল্প কৰিছিলে এই বৰ্ডখন কিনাত অলমোস্ট 30,000 তেওঁলোকে মোক ডোনেশ্যন কৰিছিলে যে আপুনি বৰ্ডখন কিনি আনক আৰু সেই বৰ্ডখনত আমি লগাবৰ কাৰণে আটাইতকৈ ইন্টাৰেষ্টিং বস্তুটো হ'ল এই লাইট লগাব লগা হয় আৰু এই লাইট যে দেখা পাইছে টোটেল লাইট আছে 11 লাইট ওকে মেবি 12 এটো হইতে আমি কাউন্ট কৰিলে 12 লাইট আছে সো 12টা লাইট লগাব লগা হৈছে যিকিটা নেকি 20 ওয়াটৰ হয় বাট মোক আহি যিজন ষ্টুডিও সেটআপ কৰা মানুহ তেওঁ কৈ কৈছে যে 20 ওয়াটৰ হলে নহব এটলিষ্ট 35 বা 40 ওয়াটৰ হ'ব লাগিব সো এইখিনি আমি খুব সোনকালে চেঞ্জ কৰিম ওকে সো আমাৰ ৰুমটোত আমি যদি চাও আৰু কিছুমান বস্তু আছে যেনে ডিটেইলছত যাবলৈ গলে এইখিনি ইয়াত ৰিমোট সম্পূৰ্ণ যিমান ৰিমোটৰ প্ৰয়োজন হয় ৰিমোট ইয়াত থাকে কাৰণ এটো হৈছে এসি ৰিমোট এটো হৈছে যেটো ক্যামেৰা বাইদে আপোনালোকক ক্যামেৰাটো দেখুৱাই নাই মই এটো হৈছে আমাৰ ক্যামেৰাটো যাক কোৱা হয় পিটিজেড ক্যামেৰা ওকে পিটিজেড ক্যামেৰা কোৱা হয় ইয়াৰ কষ্টটো above 1 লাখ বা 1 লাখ আপোনালোকে ক'ব পাৰে সো বহুত হাই হয় আমাৰ ইয়াত নাপাই বিশেষকৈ তাৰ কাৰণে ওয়েট কৰিব লগা হল আমাৰ গুৱাহাটীত বা উচৰ পাজৰে আমাৰ নৰ্থ ইষ্টত পোৱা নাযায় সো এই ক্যামেৰাটো কিনিবৰ কাৰণে মই বহুত দিন ওয়েট কৰিব লগা হল এটা সপোন আছিল যে এনেকুৱা ধৰণৰ এটা ক্যামেৰা লম ই কেৱল লাইভ ক্লাছৰ কাৰণে আৰু সেই ক্যামেৰাটো ৰিমোট হৈছে এটো কাৰণ ইয়াক কোৱা হয় 360 ডিগ্ৰী ক্যামেৰা আপুনি যেনেকৈ ঘূৰা বুলি ভাবে ঘূৰাব পাৰে আপুনি ইচ্ছা কৰিলে ক্যামেৰাটো এফালে লৈ দিব পাৰে মই মুফালে লাগে মই মুফালে লৈ আনিলো বলে ইচ্ছা কৰিলে আপুনি হিফালে লৈ যাও আপুনি হিফালে মুভ কৰি লৈ গুচি যাব পাৰে বলে ইচ্ছা কৰিলে আপুনি তললৈ আনিব পাৰিলে বলে ইচ্ছা কৰি ওপৰলে নিব পাৰিলে সো কমপ্লিটলি নিজৰ চইচ মতে আমি ইয়াক ঘূৰাব পাৰো বা জুম কৰিব পাৰো এনেকুৱা ধৰণৰ কামবিলাক কৰিব পাৰো সো দ্যাটছ হোৱাই ইয়াৰ কষ্ট বেছি আছে আৰু ই 4K ক্যামেৰা হয় ইয়াৰ প্ৰাইসটো যেটো বহুত হাই হেতু কাৰণে নেক্সট আমি যদি চাও ইয়াত আমি আৰু এটা কাম কৰিব লগা হল যেটো হৈছে এই ইনভাৰ্টাৰটো ওকে অলৰেডি মই আগতে মানে যেতিয়া মই ৰুম ষ্টাৰ্ট কৰিছিলো এটা ইনভাৰ্টাৰ মই অলৰেডি কিনিছিলো যেটো ইনভাৰ্টাৰ কিনি হেতু ইনভাৰ্টাৰ পৰা মই ক্লাছ কৰিছিলো প্ৰবলেমটো হৈ গল কি এটা ইনভাৰ্টাৰ পৰা যেতিয়া নেকি বৰ্ডখনত লাগি থাকে তেতিয়া বৰ্ডখনত লাগি থকাৰ লগে লগে বাকি লাইটবিলাক ডিপিক ধাপাক কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে আদাৰৱাইজ সিস্টেম অফ হৈ যায় এনেকুৱা ধৰণৰ কিছুমান প্ৰবলেম দিয়ে সো এই প্ৰবলেমবিলাক সলভ কৰিবৰ কাৰণে মই আৰু এটা ইনভাৰ্টাৰ কিনিব লগা হল এতিয়া দুটা ইনভাৰ্টাৰ কাম চলি আছে এটা ইনভাৰ্টাৰ পৰা অৰ্থাৎ এই যি ইনভাৰ্টাৰ আছে এই ইনভাৰ্টাৰ পৰা কেৱল এই সিস্টেমখিনি চলি আছে আৰু বাকি যেটো ইনভাৰ্টাৰ আছে সেই ইনভাৰ্টাৰ পৰা এই লাইট আহিছে আৰু বৰ্ড আহিছে ঠিক আছে তো গতিকে এই গুটেকিটা বস্তু ইটো ইনভাৰ্টাৰ পৰা আমি আনিব লগা হৈছে নেক্সট আপোনালোকক আৰু এটা বস্তু দেখাইছো এটো কোৱা হয় সাইবাৰ পাৱাৰ ওকে সো সাইবাৰ পাৱাৰটো কাম কি যেতিয়া আপোনালোকে এই যে পেনেল দেখিছে মানে ধৰি লওক আপুনি মনিটৰটো ই কেতিয়াবা কাৰেন্ট গুছি গলে ইনভাৰ্টাৰলে মানে যেতিয়া শিফট হয় হেতু সময়ত প্ৰবলেম দিয়ে কেতিয়াবা অফ হৈ দিয়ে তো এনেকুৱা ধৰণৰ কেবাবাৰো হল যাৰ কাৰণে ক্লাছ আমাৰ অফ হৈ গৈছে মানে 1 মিনিটৰ কাৰণে যদি অফ হৈ যায় বা 1 সেকেন্ডৰ কাৰণে যদি অফ হৈ যায় ওয়াইফাই অফ হৈ যায় ওয়াইফাই অফ হৈ গলে 5 মিনিট সময় আমি ওয়েট কৰিব লগা হয় সো 5 মিনিট সময় ওয়েট কৰি থাকোতে ক্লাছটো আমাৰ লেগ হৈ যায় প্ৰবলেমছ হৈ যায় বহুত প্ৰবলেম হয় তো হেতু কাৰণে ইয়াক কিনিব লগা হল ইয়াক কিনাৰ কাৰণে এটা আমাৰ হেবু প্ৰবলেম নাই ইয়াক কিনাৰ কাৰণে আমাৰ কি হ'ব কোনো কাৰণত ই অফ নহয় শাটডাউন নহয় তো হেতু কাৰণে আমাৰ এটো ফাইদা হল নেক্সট আমি যদি চাও এই ৰুমটোত আমাৰ আটাইতকৈ এটা ইম্পৰ্টেন্ট আহিলা আছিল এটো ইয়াৰ যোগেদি আমি আগতে মোবাইলত ক্যামেৰা অৰ্থাৎ এনেকে থৈ মোবাইলটো ক্যামেৰাটো লগাই আৰু যেটো আমাৰ মোৰ পুৰণা ল্যাপটপ আছিল পুৰণা নহয় এক্স্যাক্টলি এতিয়া মই দেখুৱা নাই তাৰ কাৰণটো তাৰ কাম চলি আছে সেই ল্যাপটপটো অলৰেডি কাম কৰি আছে দেব বা এনেকে ধৰণৰ আপোনালোকৰ মেথছৰ নিউজ টিচাৰ সো তেওঁলোকে হেতু ল্যাপটপত অলৰেডি কাম কৰি আছে সো সেই ল্যাপটপটো কৰি থকাৰ কাৰণে মই দেখাব পৰা নাই বাট তেতিয়া সেই ল্যাপটপটোৰ যোগেদি ইয়াত মই মোবাইলটো এনেকে ধৰণে লগাই ক্লাছ ইমান উচ্চৰ পৰা চাওক ইমানত থাকে আৰু মই ইমানৰ ক্লাছ ষ্টাৰ্ট কৰো মই ইমানৰ পৰা ক্লাছ কৰো সো একেবাৰে সন্মুখীকে আছিল এতিয়া ক্যামেৰা ডিসটেন্সক বহুত দূৰত ইয়াত আছে তাত আছে মই ইয়াত আছো সো এতিয়া ক্লাছ কৰিবলৈ ফ্ৰী ফিল এটা হয় আৰু এটা ইন্টাৰেষ্টিং কথা হল কি মই এখন জানি থৈছো বা এটো যে থৈছো তাৰো কাৰণ আছে এটা চাওক মোবাইলত যেতিয়া মোবাইলটো আছে
ইয়াতো মই ভিডিঅ'টো প্লে কৰি থওঁ আপোনালোকৰ অলৰেডি ইয়াত প্লে হৈ থাকে ইয়াত ডাবল প্লে হৈ থাকে আপোনালোকৰ ভিডিঅ' ওপৰত প্লে হৈ থাকে মই নিজৰ চেহেৰা দেখি থাকো ওপৰত কমেণ্ট চমেণ্ট দেখি থাকো অলৰেডি দেখি থাকো তাৰোপৰি মই ইয়াতো প্লে কৰি থওঁ ইয়াত প্লে কৰি থোৱাৰ ৰিজন কি কিবা কাৰণত যদি লাগি ধৰে ভিডিঅ'টো আপোনালোকে যে দি থাকে যে লাগি ধৰিছে ছাৰ কিবা হৈছে চ' মই ইয়াত গম পাই যে প্ৰকৃততে সঁচা নে মিছা তো মোবাইলটোত যেতিয়া নেকি ইয়াত লাগি ধৰিব মই গম পাম পাক্কা লাগি ধৰিছে ডেটছ এইটো এনেকে ধৰণে লাগি থাকে আৰু তাৰ কাৰণে এইটো আকৌ মই ফ্লিপকাৰ্টৰ পৰা কিনি আনিব লগা হৈছে চ' ফ্লিপকাৰ্টৰ পৰা আনি এনেকে ধৰণে ইয়াক মই লগাই থৈছো চ' কিবা কাৰণত প্ৰয়োজন হ'লে এনেকৈ আৰু নেক্সট কথাটো হ'ল কি মই এইখন কিনি আনিছিলো আৰু এটা কাৰণত মই এনেকে ধৰণে ৰৈ ল'বৰ কাৰণে কেতিয়াবা ঠিক আছে এনেকে ধৰণে ৰৈ ধুনীয়াকে মই কথা ক'বৰ কাৰণে কেমেৰা তাত চাই মই ক্লাছ কৰিবৰ কাৰণে চ' এইটো এটা মোৰ কাম আছিলে নেক্সট এখন চকী যিখন চকী কম দামত হ'লেও বহুতো তাগত থকা চকী কিনি আনিছো চবে কৈ থাকে যে মানে যিখন ঘূৰি ফুৰিব পৰা চকী বা এনেকুৱা ধৰণৰ চকী কিয় নানে নাজানো এখন চকী কিবা এটা ভাল লাগে মোৰ তো এখন চকী ভাল লাগে কাৰণে মই লৈ লৈছো অ'কে তাৰপিছত আপোনালোকক আৰু দেখাব থাকিলে ইয়াতো আছে ইয়াত যিখিনি আমাৰ কেমেৰা বা আগতে যিখিনি আমি মাইক্ৰফোন কিনিছিলো মাইক্ৰফোন আছে বা ইয়াত আমাৰ বহুত বস্তু আছে যেনে ধৰি ললো প্ৰিণ্টাৰ কাৰণে যিখিনি কাগজ আছে কাগজ তাত আছে তাৰোপৰিও আমি লেপটপৰ যিখিনি সামগ্ৰী যেনেকৈ ধৰি লওক আপোনালোকৰ এই কীবৰ্ডখন বা মাউচ বহুত বেয়া হৈছে কিবা কিবি হৈছে সেইবিলাক তাত আছে মাইক্ৰফোন ইয়াত লগাই থোৱা আছে এডাল মাইক্ৰফোন বাকী 3-4ডাল মাইক্ৰফোন ইয়াত আছে এইটো যদি চাই আপোনালোকৰ অৱস্থা বেয়া হৈ যাব ইয়াত ৱাৰেণ্টি কাৰ্ডৰ উপৰিও চাওক পেন ড্ৰাইভ বা এনেকুৱা ধৰণৰ বহুত ৱায়াৰ আছে ৰিমোট আছে আৰু মাইক্ৰফোনো বহুত আছে যিখিনি সম্পত্তি মই ইয়াত ৰাখিছো প্ৰয়োজন হৈ থাকে কেতিয়া কোনটো প্ৰয়োজন হৈ যায় কোনো ক'ব নোৱাৰে অ'কে চ' এইটোৱে হ'ল আমাৰ ষ্টুডিঅ'টো চিম্পলকৈ যদি মই ক'বলৈ যাওঁ বাট আটাইতকৈ দুখ লগা বিষয়টো হ'ল কি মোৰ যিমান ছেভিংছ আছিলে ফিনিছড যিমান পইচা ইনকাম কৰিলো যিমান কিবা কিবি কৰিলো চ' এই ষ্টুডিঅ'ৰ নামতে ফিনিছড বাট ভাল লগা কথাটো হ'ল কি সপোনৰ যিটো ষ্টুডিঅ' সেই ষ্টুডিঅ'টো বৰ্তমান পাইছো বুলি মই ভাবো কাৰণ এটা সময়ত আছিল এনেকুৱা ধৰণৰ যে ভাবিও পোৱা নাছিলো যে এনেকুৱা এটা কৰিম য'ত নেকি একজেক্টলি আপোনালোকক মই এটা এমাউণ্ট কৈছো কিমান এমাউণ্ট খৰচ হৈছে বহুতে মোক কুৱেশ্যন সুধি আছিলে তো এমাউণ্ট বুলি কোৱাৰ লগে লগে কিমান এমাউণ্ট খৰচ হৈছে গম পায়নে এটলিষ্ট নাই বুলি ক'লেও 3খন বুলেট আপুনি কিনিব পাৰিব তো 3খন বুলেট কিনিব পৰা যিটো খৰচ সেই খৰচটো এই ৰুমটোতে সোমাই আছে চ' সিমানটো খৰচ হৈছে আপোনালোকক মই কৈছো কাৰণ বেঞ্চমাৰ্কৰ ফালৰ পৰা মোক কৈ থৈছে যে প্ৰাইচ কেতিয়া আপুনি বাহিৰ কৰি নিদিব নজনাব কাৰণ তেওঁলোকৰ মাৰ্কেট কিবা ডাউন হোৱাৰ কথা আছে তেনেকুৱা ধৰণৰ কথা ক'লে তো সেইটো কাৰণে চ' তাৰোপৰি মই এখন কিনি আনিছো পৰ্দাৰ চিম্পল পৰ্দাৰ আৰু ইয়াত 2খন পৰ্দা লগাই থৈছো চ' এইখিনি হ'ল আমাৰ ৰুম আই হোপ আপোনালোকে আমাৰ ষ্টুডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেনেহ'লে সকলোৱে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব চাওক কাৰেণ্ট গ'ল পিটিক পাটাক কৰিলে দেখা পালে কিন্তু ই শ্বাটডাউন নহ'ল ই অফ নহ'ল বা এইখনো অফ হোৱা নাই তাৰ ৰিজন হ'ল কি সেই যিটো চাইবাৰ পাৱাৰ অ'কে চ' আই হোপ যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এদিন আৰু ডিটেইলছত লৈ আনিম আৰু ডিটেইলছত আনিম আৰু যিটো আমাৰ SPK টক্স নামৰ ব্লগ চেনেল আছে তাত আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক আৰু কাৰণটো হ'ল কি সেই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লে আপুনি যিখিনি ডিটেইলছ এই ডিটেইলছখিনি তাত দি থাকোঁ আৰু তাত আমি দি যাম তো নেক্সট আমি আৰু 3টা PC কিনিবলৈ গৈ আছোঁ ছানডে দিনা ডিব্ৰুগড়লৈ তাৰ কাৰণটো হ'ল কি লেপটপৰ যোগেদি কাম কৰাত অসুবিধা হৈছে কেতিয়াবা লেগ হয় ইটোৱে প্ৰব্লেম হয় ডেটছ ৱাই আমি ভাবিলোঁ কি আমি লেপটপৰ পৰা PCলৈ শ্বিফ্ট হৈ দিওঁ যিখিনি মোৰ এমপ্লয় আছে সিহঁতক মই এতিয়া PCলৈ শ্বিফ্ট কৰাম চ' 3টা PC কিনি লৈ আনিম তো তাৰ ব্লগছ বা এক্সট্ৰাকে যিখিনি আমাৰ টিম মেম্বাৰ্ছে কাম কৰা যিটো ৰুম তাৰ ছেটআপ এইখিনি বনি আছে নতুনকৈ গতিকে তাৰ কাৰণে এইখিনি আপোনালোকে আমাৰ যিটো SPK টক চেনেল তাত পাই যাব আই হোপ আপোনালোক সকলোৱে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব থেংক ইউ ছ' মাছ জয় অসম